হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল কুমাৰ বসন্ত আসাম। দীৰ্ঘদিন দৰমহাৰ পৰা বঞ্চিত 11,756 জন প্ৰাথমিক শিক্ষকৰ বাবে আহিছে সুখবৰ। নিয়মীয়াকৰণৰ বাবে শিক্ষা বিভাগৰ উদ্যোগ, এই সম্পৰ্কে এটা গুৰুত্বপূৰ্ণ বাতৰি আপোনালোকৰ আগত পঢ়ি দিব বিচাৰিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, গোটেই খবৰটো পাব। 11,756 জন প্ৰাথমিক শিক্ষকৰ ভিতৰত কোন কোন আছে, কিনো সুখবৰটো আহিছে, আৰু আপোনালোকে যদিহে ভিডিঅ'টো ভাল পায় লাইক এটা কৰিব, শ্বেয়াৰ কৰিব যাতে সেই খবৰটো সকলোৱে পাই যায়। আৰু যদিহে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ আছে, এনেধৰণৰ গুৰুত্বপূৰ্ণ খা খবৰ পাবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰাটো অতিকে প্ৰয়োজন। এই ভিডিঅ'ৰ তলতে থকা যিটো ৰঙাকৈ ৰেড বুটন আছে তাত আপোনালোকে প্ৰেছ কৰি থ'ব। প্ৰেছ কৰাৰ পিছত বেল আইকনটো ওলাব, বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়া মই আপলোড কৰা বিভিন্ন ভিডিঅ'সমূহ পোনে পোনে ইউটিউব অ'পেন কৰাৰ লগে লগে আপোনালোকে পাবলৈ সক্ষম হ'ব। এতিয়া মই বাতৰিটোৰ মূল কথাটো লৈ আহিছোঁ। এইটো বাতৰি 1 ফেব্ৰুৱাৰীৰ দিনাখন প্ৰচাৰ হৈছে দৈনিক কাকতত। দীৰ্ঘদিন ধৰি প্ৰাপ্য দৰমহা আৰু নিয়মীয়াকৰণৰ পৰা বঞ্চিত ৰাজ্যৰ 11,756 জন প্ৰাথমিক শিক্ষকৰ বাবে আহিব পাৰে সুখবৰ। 1991 চনৰ পৰা 2001 চনৰ ভিতৰত নিযুক্তিপ্ৰাপ্ত উক্ত শিক্ষকসকলৰ পদসমূহ নিয়মীয়াকৰণৰ বাবে শিক্ষা বিভাগে উদ্যোগ গ্ৰহণ কৰিছে। মই পৰৱৰ্তী অংশও পঢ়ি দিছোঁ। দিছপুৰ সূত্ৰৰ পৰা জানিব পৰা মতে, উক্ত সময়ছোৱাত নিযুক্তিপ্ৰাপ্ত প্ৰাথমিক শিক্ষকসকলৰ তালিকা প্ৰস্তুত কৰিবলৈ জিলা প্ৰাথমিক শিক্ষা বিষয়াসকলক নিৰ্দেশ দিয়া হৈছে। অনিয়মীয়া শিক্ষকসকলক বাদ দি বৰ্তমান কৰ্মৰত উক্ত শিক্ষকসকলৰ তালিকা 5 ফেব্ৰুৱাৰীৰ ভিতৰত জমা দিবলৈ প্ৰাথমিক শিক্ষা আয়ুক্ত প্ৰীতম শইকীয়াই নিৰ্দেশ দিছে। পূৰ্বতে গঠিত স্ক্ৰীনিং কমিটিৰ প্ৰতিবেদন মতে 2900 অনিয়মীয়া শিক্ষক আছিল। প্ৰাথমিক শিক্ষা বিষয়াৰ প্ৰতিবেদনৰ ভিত্তিত নিয়মীয়াকৈ কৰ্তব্য পালন কৰি থকা শিক্ষকসকলৰ পদসমূহ নিয়মীয়াকৰণৰ বাবে শিক্ষা বিভাগে 15 ফেব্ৰুৱাৰীৰ ভিতৰত কেবিনেট মেমৰেণ্ডাম প্ৰস্তুত কৰিব। দিছপুৰৰ সূত্ৰই এই কথা জানিবলৈ দিছে। উল্লেখযোগ্য যে 1991 আৰু 2001 চনৰ ভিতৰত 11,756 জন প্ৰাথমিক শিক্ষক ৰাজ্যৰ বিভিন্ন জিলাত নিযুক্তি দিয়া হৈছিল, কিন্তু 2007 চনৰ পৰা উক্ত শিক্ষকসকলৰ দৰমহা বন্ধ হৈ আছে। 2006 চনত এই শিক্ষকসকলৰ নিযুক্তি প্ৰক্ৰিয়া অবৈধ বুলি ঘোষণা কৰাক লৈ তুমুল প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। চৰকাৰৰ সদিচ্ছাহীনতাৰ বাবে একাংশ শিক্ষকে বিদ্যালয়লৈ তাঁত বাতি কৰিবলৈ এৰি দিলেও 10,000ৰো অধিক শিক্ষকে আজিও শিক্ষকতা কৰি আছে। অধিকসংখ্যক শিক্ষকৰ ছাৰ্ভিচবুক GPF থকাৰ উপৰিও বৰ্ধিত হাৰত দৰমহাও লাভ কৰিছে। মাজতে আত্মদাহৰ ভাবুকি দিয়া এইসকল শিক্ষকৰ সমস্যা সমাধানৰ বাবে শেহতীয়াকৈ শিক্ষা বিভাগে গ্ৰহণ কৰা পদক্ষেপ আদৰণীয়, কিন্তু শিক্ষকসকলৰ 3টা ভাগত ভাগ কৰি নিয়মীয়াকৰণৰ অভিসন্ধি ৰচনা কৰিছে শিক্ষা বিভাগে। দিছপুৰৰ সূত্ৰৰ পৰা জানিব পৰা মতে, যিসকল শিক্ষকে বিভাগীয় প্ৰশিক্ষণপ্ৰাপ্ত হোৱাৰ লগতে নিয়মীয়া দৰমহা লাভ কৰিছিল, সেইসকলক 1ম ভাগত স্থান দি নিয়মীয়াকৰণত অগ্ৰাধিকাৰ দিয়া হ'ব। 2ম ভাগত স্থান দিয়া হ'ব দৰমহা লাভ কৰা অথচ অপ্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকসকলক। ইফালে নিযুক্তি লাভ কৰিলেও আজিকোপতি বিনা বেতনে কাৰ্যনিৰ্বাহ কৰি থকাসকলক তালিকাৰ 3ম ভাগত ৰখা হ'ব। অপ্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকসকলক DL-ED পাঠ্যক্ৰম সম্পূৰ্ণ কৰাৰ চৰ্ত বান্ধি দিয়া হ'ব। মুঠৰ ওপৰত 1991 চনৰ পৰা 2001 চনৰ ভিতৰত নিযুক্তিপ্ৰাপ্ত 11,756 জন শিক্ষকৰ পদ নিয়মীয়াকৰণ কৰিবলৈ সিদ্ধান্ত লৈও চৰকাৰে উক্ত শিক্ষকসকলক শ্ৰেণী বিভাজন কৰা আৰু নিয়মীয়াকৰণৰ ক্ষেত্ৰত বিভিন্ন চৰ্ত বান্ধি দিবলৈ ওলোৱাটোৱে নিশ্চয় প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিব। শিক্ষা বিভাগে ইতিবাচক পদক্ষেপ ল'লেও বিত্ত বিভাগে কি ভূমিকা গ্ৰহণ কৰে সেয়াহে লক্ষণীয়। যিয়ে নহওক, 11,756 জন শিক্ষকৰ নিয়মীয়াকৰণৰ কাৰণে যি শিক্ষা বিভাগে এই প্ৰস্তাৱ গ্ৰহণ কৰিছে, নিশ্চয় আমাৰ দৰমহাৰ পৰা বঞ্চিত এই শিক্ষকসকলৰ কাৰণে এইটো এটা গুৰুত্বপূৰ্ণ খবৰ। 1991 চনৰ পৰা 2001 চনৰ ভিতৰত নিযুক্তিপ্ৰাপ্ত এই শিক্ষকসকলৰ সমস্যা বিভিন্ন সময়ত
বাতৰি কাকতত প্ৰচাৰ হৈ আহিছে আৰু বিভিন্ন প্ৰতিবাদী কাৰ্যসূচী তেখেতসকলে গ্ৰহণ কৰি আহিছে। তেখেতসকলৰ এই যি নিয়মীয়াকৰণৰ সিদ্ধান্ত শিক্ষা বিভাগে লৈছে নিশ্চয় এটা খুব গুৰুত্বপূৰ্ণ খবৰ। আপোনালোকে এই খবৰটো সকলো দৰমহাৰ পৰা বঞ্চিত শিক্ষকে পাব পৰাকৈ আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, কাৰণ বহুতে এই খবৰটো হয়তো নাপাব। তেখেতসকলৰ উপকাৰৰ অৰ্থে এই ভিডিঅ'টো মই মোৰ চেনেলত দিলোঁ। আপোনালোকে খবৰটো শ্বেয়াৰ কৰিব, ভিডিঅ'টো ভাল পাইছে যদি লাইক কৰিব আৰু চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ভিডিঅ'ৰ তলতে থকা যিটো ৰেড বুটন আপোনালোকে ছাবস্ক্ৰাইব কৰিব। আৰু যদি ভিডিঅ'টো চোৱাত আপোনালোকে কিছু অসুবিধা পাইছে তে আপোনালোকে ফুল স্ক্ৰীণত চাব, ফুল স্ক্ৰীণত চালে আপোনালোকে ভিডিঅ'টো চোৱাত সুবিধা হয়। আজিলৈ ইমানটা সামৰণি মাৰিছোঁ, থেংক ইউ ফৰ ৱাটচিং।